আপুনি ইসলাম ধৰ্মাৱলম্বী আৰু ব্যস্ত চাকৰিজীৱী অথবা ব্যৱসায়ী ৰমজানৰ ৰোজা ৰাখিও আপুনি ব্যস্ত থাকিবলগীয়া হৈছে কৰ্মক্ষেত্ৰত আৰু ৰোজাৰ শেষত ঘৰ পাবলৈ আপুনি বঢ়াই দিছে গাড়ীৰ স্পীড কাৰণ নিৰ্ধাৰিত সময়মতে কৰিব লাগিব ইফতাৰ বিশেষ চিন্তা নাই আপুনি এতিয়া গাড়ীতে ৰোজা শেষ কৰি কৰিব পাৰে ইফতাৰ চাওক এই দৃশ্য কৰ্মক্ষেত্ৰতে ৰোজাৰ সময় পাৰ কৰি ঘৰমুখী হোৱা সকলৰ প্ৰতি ৰাজপথৰ ওপৰতে যোগান ধৰা হৈছে খাদ্য সামগ্ৰী গাড়ীৰ পৰা নমুৱা হৈছে ইফতাৰৰ বাবে পেকেটত ভৰাই ৰখা খাদ্য সামগ্ৰী আৰু ট্ৰেফিক সিগনেলত ৰখোৱা প্ৰতিখন গাড়ী লৈ গৈ চালক যাত্ৰীক যোগান ধৰা হৈছে ইফতাৰ এই দৃশ্য বিশ্বৰে অন্যতম বৃহৎ ইছলামিক ৰাষ্ট্ৰৰূপে পৰিচিত সৌদি আৰবৰ ইসকল স্বেচ্ছাসেৱকে এনেদৰি পথৰ ওপৰত গাড়ী ৰখাই ইফতাৰৰ খাদ্য সামগ্ৰী বিনামূলীয়াকৈ বিতৰণ কৰাৰ নেপথ্যত আছে এক মহান উদ্দেশ্য যাতে নিৰ্দিষ্ট সময়ত ইফতাৰ কৰিবলৈ গাড়ীৰ স্পীড বঢ়াই কোনেও মাটি আনিব নালাগে দুৰ্ঘটনা ইজন স্বেচ্ছাসেৱকে কৈছে ৰাস্তাত ইফতাৰৰ খাদ্য বিতৰণ কৰি মই সুখী যোৱা বছৰো মই ৰমজানৰ সময়ত এই কাম কৰিছিলো উল্লেখযোগ্য যে সৌদি আৰবৰ ৰিয়াদ ডুবাই আদি ৰাজপথত বহু বেচৰকাৰী সংস্থাই কৰি গৈছে এই সেৱা পুৰুষৰ লগতে মহিলাও নিয়োজিত হৈছে এই কামত আৰু বহু পৰিমাণে সফল হৈছে তেওঁলোকৰ উদ্দেশ্য ৰোজাৰ শেষত গাড়ীৰ গতি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত News Desk MD24আপুনি চাই আছে MD24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ